Yeah! Deka, eta move dekhai de WWE. Hello, দস্তো আজি আমি গৈ আছো সোনাপুৰৰ ট্ৰেজাৰ হুইলস মানে এটা এনুকা জায়গা হয় যত আপোনালোকৰ পুৰণি কালৰ 100 বছৰ 150 বছৰ আগৰ গাড়ীবোৰ থাকিব ভিনটেজ যিমান বস্তু আছে অকল গাড়ীয়ে নহয় ঘড়ি টাইপ আছে আপোনাৰ ওয়ার্ল্ড ওয়াৰৰ বস্তু আৰু বহুত বিশেষ পুৰণা পুৰণা বস্তু সব আপোনালোকক আজি দেখাব পৰিব তো আমাৰ হৈতে গৈ থাকক বলক ইতা যাও একেটা মান আছাও দেখা মুখখন এবাৰ দেখাই দে এই বঢ়িয়া এইফালে ইয়ো বহুত আগৰ চাই তেতিয়া মানে বাইকৰ ডিজাইন নগৰতে চাইকেল এনেকুৱা টাইপ আছে এইটো হ'ল ৱৰ্ল্ডৰ প্ৰথম বাইক ৱৰ্ল্ডৰ ভিতৰত এইটো এলবিএম বুলি কয় তাৰপিছত কি কাম হ'ল মোৰ পেৰাচুট বাইক ছেকেণ্ড ৱৰ্ল্ড ৱাৰ দিওঁ মই পেৰাচুট ফল্ডিং কৰি এইটো এনেকৈ ফল্ড কৰি পেৰাচুট লৈ নামে আৰু আচ্ছা এইটো ছেকেণ্ড ৱৰ্ল্ড ৱাৰত এইটো ইউজ হৈছে তাৰপিছত আমাৰ স্কিমাৰ হণ্ডা এইটো হ'ল ফল্ডিং চাইকেল ৰিলটো ঠিক টাইট হয় চাইকেলৰ সবচে পুৰণি চাইকেল এইখন ন এইগিলা চাইকেল আমাৰ ইণ্ডিয়াত ইমান চলা নাই এইবিলাক চব কিনি আনা এইবিলাক চব চব ইয়াৰে কি নাই ব্ৰেক নাই ন এইখনো ব্ৰেক নাই এইখন মই ৰখাবলৈ ভৰিটো ৰখাই ভৰিটো চাকিটো জ্বলালে গেছ ফ্ৰাম গৈ পেলাই চলে আচ্ছা আচ্ছা এই ফ্ৰিজটো যে আছে এইটোও বিনা কাৰেণ্টত এইটোও চেম এনেকুৱা চাকি দি চলে আচ্ছা মানে ঠাণ্ডা হৈ যায় পুৰা পাৰ্ফেক্ট কেৰোচিন ইউজ কৰে কেৰোচিন চাকি পুৰণা টিভি আছে ৰেডিঅ' আছে এইবোৰ চব ৰেডিঅ'
radio. গাড়িখন ব্ৰিটিছৰ দিনৰে হয় আৰু এখন গাড়িখন হাতীয়ে ভাঙা বুলি কৈছে এইটো বস্তুটো কিন্তু লাইক গাড়িখন ইমান পাৱাৰফুল হৈ যে হাতীয়ে ইভেন মাৰি পেনিও একো ইমানো একো নহ'ল বাট ষ্টিল দৰ্জাখন ভাঙিছে আৰু এইখিনি বস্তুহে অকল ভাঙিছে অলপ অলপ বাকী একো নহ'লে গাড়িখন ইমান পাৱাৰফুল হয় এইখন ডেকা এতিয়া শুব ইয়াতে বিছনা পাৰা আছে ডেকাৰ কাৰণে ডেকা ডেকা পুৰা একদম মাস্ক চাক্স পিন্ধি লৈছে কভিডৰ পৰা বাচিব লাগিব ন ডেকা কভিড ফ্ৰী হ'ব লাগিব ডেকা জেগাটো কেনেকুৱা লাগিছে জেগাটো মজা বেট ৰিজৰ্ট পুৰা কেনেকুৱা লাগিছে তোমাৰ ডেকা এটা মুভ দেখাই দে ডাব্লিউ ডাব্লিউ এটা ডাব্লিউ ডাব্লিউ মুভ দেখাই দে না দাঙি দে একো নহয় বে দাঙিব দে কিছ নাই বঢ়িয়া